नमस्कार बंधु बान्धवी आंतरिक स्वागत एजुकेयर जिके इतिम्य कल अर्थात 11 नवेम्बर 2021 घोषणा करा होल डीएलएडर दुबछरिया पाठ्यक्रम प्री एंट्री टेस्टर फलाफल एस सी इआरटी अधीनस्थ एक कोर्स प्री एंट्री टेस्ट जो सेप्टेम्बर 19 तारिखे अनुषित और कल तर फलाफल घोषणा कर इतिम्य फलाफल समूह लाभ कर आज भिडिओ कईटाम अति दरकारी कथा आलोचना कर और ये दरकारी कथा कटा आलोचना कर कारण ये अपने कल भिडिओ दियार पिछत कमेन्ट बहुक प्रश्न कर बहुक कथा जानव विचार प्रथम कथा आज इार पिछत इवर्त समय आको नतुन लिस्ट ऊल पारे निकी जिस नाम लिस्ट अहर ना एडमिशन हर क्या चांस आसे निकी सो सही विषय यू भिडिओ आलोचना करते आम चम के जिस सिलेक्शन लाभ करनलैन काउन्सिलिंग अनलैन काउन्सिलिंग आरम्भ हम अहर 17 नवेम्बर 2021 17, 18, 19 तारिख अपने अनलैन काउन्सिलिंग जीकाले सीमान भल जी अनलैन कर कथा और तार पिछत अहा 23 नवेम्बर फाइनल एडमिशन लिस्ट एन प्रस्तुत कर आपलोड कर ताते आपनलोके निजर नाम देखा पाबो आरो एडमिशन लबो पारिबो सो गुटेखिनि आलोचना करिम हेखलके साबो भिडिओटो भिडिओटो ভাল পালে लाइक कमेन्ट आरो शेयर करिबो आरो जदि हे एतिया लके आमार चेनेलटो सबस्क्राइब करा नाय सबस्क्राइब करि लबो सो प्रथम कथा नतुन तालिका आहिबोने नाय इयार पिसत सेकेन्ड लिस्ट किबा आहिबोने नाय आपनलके नोटिफिकेशन खन जदि ভালদৰে মন কৰে ইয়াতে তলৰ পিনে দেখা পাবো ইয়াতে চাবো वेटिंग लिस्ट विल अल्सो बी प्रिपेयर्ड आफ्टर कम्प्लीशन अफ एडमिशन फ्रम दिस सिलेक्शन लिस्ट सब्जेक्ट टू एवेलेबिलिटी अफ सीट्स जदि जी तलिका कल आपलोड कर जिला भित्तिक तलिका तलिका जिस प्रार्थी सिलेक्शन लाभ कर एडमिशन हो जाए हर पिछड़ा देखा जाए सीट खाली आसे वेटिंग लिस्ट ऊल पारे अनलैन काउन्सिलिंग फर प्राइट टी इ आईज उल वि हेल्ड लेटर ऑन फर हुईच डेट उल वि एनाउन्सड एंड उल अल्सो वि एवेलेबल इन द सेम वेबसाइट इतना प्राइट प्राइट टी इ आई समूह एडमिशन क्या सी आज प्राइटको लोब पारिमने ना विषय विचार इतने उल्लेख कर प्राइट टी इ आर एडमिशन प्रसेस तो अलग देरीके आरम्भ हम और कथा तो आम दीम आपे अफिशियल वेबसाइट रेगुलरलि भिजिट कर तुम देखा पा एखन लिस्ट देखुआ खुजी प्रथम भिडिओ आरम्भिते अपने ये लिस्ट मन कर लिस्ट आम कम इम्पर्टेन्ट बस्तु इतने तुम धरने जत्न करते जिला भित्तित टोटल किमानटा सीट आसे इनटेक केपासिटी आसे और किमान संख्यक प्रार्थीक प्रथम जिखन तालिका आम देखिबलै पाइछो जिखन सिलेक्शन लिस्ट देखिबलै पाइछो तात रखा हुइछे सो बरपेटा जिलात गवर्नमेंट टी इ आई 250 और प्राइवेट आसे 150 सर्वमुठ 400 और इयाते जी लिस्ट ऊल्से लिस्ट आम देखने पाइसूँ आर्ट्स एंड आदार्स आज 263 प्रार्थी और साइंस आज 113 प्रार्थी सर्वमुठ 376 प्रार्थी किंतु इतने एक कथा हल 376 जी प्रार्थी आम इतने देखने पाइसूँ केवल प्रथम गवर्नमेंट टी इ आई समूह काउन्सिलिंग दिया गति के आम इतने 250 धरी लग लगे 376 प्रार्थी 250 सीटर विपरीते काउन्सिलिंग अर्थात आम जो प्रति जिलार तथ्य तो चाँव इतने 24 ओवरऑल चाँव 400 टोटल सीट आसे और आम इतने देखी 24 सीट कम आस मैं 24 प्रार्थी और इतने दुपरा गलहेन कि नथा तो अलग बेलेगरण इतने केवल गवर्नमेंट टी इ आई समूह काउन्सिलिंग एडमिशन कारण प्रथम तलिका प्रस्तुत कर प्राइट समूह इतने 150 प्राइट सीट आसे तार काउन्सिलिंग परवर्त समय हम सभी 250 विपरीते 376 प्रार्थी धरव लगे तेने बंगागत 100 सीट इतने प्राइट ना 100 गवर्नमेंट सीट आसे ताते आम टोटल प्रार्थी जो देखा पा 150 अर्थात इतने 50 प्रार्थी बेसि अर्थात प्रति जिलाते इतने सिलेक्शन लाभ कर प्रार्थी संख्या सीटतक गवर्नमेंट सीटतक बेसि प्रति जिलारे तलिका आम इतने सन्निविष्ट करत्न करसारत 150 गवर्नमेंट सीटर विपरीते आज 227 प्रार्थी तेने दरंग 150 सीटर विपरीते 226 धेमाजीत 50 सीट गवर्नमेंट सीट ताते आज 75 प्रार्थी सो ओवरऑल 3350 गवर्नमेंट सीट एवेलेबल आज डीएलएडर और सर्वमुठ जो प्रार्थी संख्या चाबल जाओ आम देखा पाई 4339 प्रार्थी अर्थात 739 प्रार्थीक बेसिक सिलेक्शन दिया
কিন্তু ইয়াতে এটা কথা, আপোনালোকৰ মনত এটা চিন্তা হ'ব, তেনেহ'লে কি আমি চিলেকশ্যন লাভ কৰাৰ পিছতে এডমিশ্যন নাপাম নেকি? তেনেধৰণৰ নহয়। বহু ক্ষেত্ৰত দেখা যায় ইয়াৰ আগৰ বছৰবোৰতো আমি দেখা পাইছোঁ বহু প্ৰাৰ্থীয়ে যদিও প্ৰি এণ্ট্ৰি টেষ্টত অৱতীৰ্ণ হয় বা পৰীক্ষাত পাছো কৰে, চিলেকশ্যনো লাভ কৰে, কিন্তু পৰৱৰ্তী সময়ত এডমিশ্যন নলয়। ইয়াৰ কাৰণ হয়তো কোনোবাই বি এডত ইতিমধ্যে ছিট লাভ কৰিছে বা বি এড কৰিবলৈ মনস্থ কৰিছে, কোনোবাই পষ্ট গ্ৰেজুৱেটত ছিট লাভ কৰিছে বা বেলেগ কিবা কোৰ্চ কৰি আছে, ৰেগুলাৰ কোৰ্চ। আৰু এটা কথা, যদিহে কোনোবাই কিবা ৰেগুলাৰ কোৰ্চ কৰি আছে তেনেহ'লে একেলগে এই ডি এল এডটো কৰিব নোৱাৰিব, দুটা ৰেগুলাৰ কোৰ্চ একেলগে কৰিব নোৱাৰে। অৱশ্যে যদি কিবা ধৰক অনলাইন বা যদি ডিষ্টেঞ্চ মোডত কিবা কোৰ্চ কৰি আছে তেনেহ'লে ডি এল এডটো কৰিব পাৰিব, কিন্তু দুটা ৰেগুলাৰ কোৰ্চ একেলগে সম্ভৱ নহয়, কোনোবা এটা বাদ দিব লাগিব। গতিকে তেনে ক্ষেত্ৰত বহু ছাত্ৰ ছাত্ৰীয়ে এডমিশ্যন নলয় আৰু ছিট খালী ৰৈ যায়, সেইবাবে ছিলেকশ্যন লাভ কৰাৰ প্ৰায় লাভ বহু সংখ্যকে এডমিশ্যন লাভ কৰে। এতিয়া দেখুৱাব খুজিছোঁ ইয়াৰ পিছত কি হ'ব কাউন্সিলিঙৰ প্ৰচেছটো। কাউন্সিলিঙৰ প্ৰচেছটো এনেধৰণৰ হ'ব, কিছুদিন পিছত আপোনালোকে যেতিয়া কাউন্সিলিং আৰম্ভ হ'ব অহা 17 নৱেম্বৰৰ পৰা এনেধৰণৰ লিংক লাভ কৰিব, ছাবমিট টি ই আই প্ৰিফাৰেঞ্চ ফৰ কাউন্সিলিং। ছ' ইয়াতে ক্লিক কৰিব লাগিব প্ৰথম যিটো লিংক আছে, তো লিংকটোত ক্লিক কৰাৰ পিছত এনেধৰণৰ পেজ এখন আহিব। ইয়াতে টাস্ক ওৱান যিটো আছে তাতে ছাবমিট নাওৰ বটনটো দেখা পাব, সেই ছাবমিট নাওৰ বটনটোত ক্লিক কৰিব। আৰু ক্লিক কৰাৰ পিছত ইয়াতে এনেধৰণৰ পেজ এখন দেখা পাব, নিজৰ ৰোল নম্বৰ আৰু ডেট অফ বাৰ্থেৰে লগ ইন কৰিবলৈ কোৱা হৈছে। ৰোল নম্বৰটো দিব আৰু ডেট অফ বাৰ্থটো দিব আৰু গ' বুলি তলত এটা বটন পাব, গ' বটনটোত ক্লিক কৰিব। আৰু ইয়াতে গোটেইখিনি তথ্য দেখা পাব, নিজৰ ৰোল নম্বৰ, নিজৰ নাম, জেণ্ডাৰ, ডিষ্ট্ৰিক্ট আৰু কোৰ্চৰ নেম। আৰু তলৰ পিনে যাব লাগিব, ইয়াতে প্ৰিফাৰেঞ্চৰ অপশ্যন দেখা পাব। যদিহে আপুনি এপ্লাই কৰা জিলাখনত দুখন গভমেণ্ট টি ই আই থাকে, দুয়োখনৰে নাম দেখা পাব। ফাৰ্ষ্ট প্ৰিফাৰেঞ্চত আপুনি এখন দিলে তলত আৰু এখন বেলেগ দিব লাগিব, যদি তিনিখন আছে তিনিখনে দিব পাৰিব, ক'ৰবাত আকৌ কেৱল এখনে আছে তেতিয়া তাত অপশ্যন আৰু নাথাকে। ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ বুলি ক'লে এটাই দিব লাগিব, এটা ছিলেকশ্যনে কৰিব লাগিব আৰু ছাবমিট প্ৰিফাৰেঞ্চ। বাছ ইমানেই কাম, এইখিনি কাম কৰি ল'ব লাগিব। এতিয়া কথাটো হ'ল তাৰপিছত কি হ'ব, তাৰপিছত ফাইনেল লিষ্ট প্ৰকাশ কৰা হ'ব। আৰু ফাইনেল লিষ্ট এখন কম্বাইন লিষ্ট হয়, প্ৰতিখন জিলাৰ বাবে বেলেগ বেলেগ লিষ্ট প্ৰস্তুত নকৰে, গোটেই অসমৰ বাবে এখনেই লিষ্ট থাকিব, এখন PDF লিষ্ট। আৰু তাত যিসকলে ছিলেকশ্যন লাভ কৰে তেওঁলোকৰ নামৰ বিপৰীতে কোনখন গভমেণ্ট টি ই আই লাভ কৰিছে, ক'ত এডমিশ্যন ল'ব পাৰিব সেয়া উল্লেখ থাকিব। আৰু সেই টি ই আইত 25, 26, আৰু 29 নৱেম্বৰৰ যিকোনো এটা দিনত গৈ এডমিশ্যন ল'ব লাগিব। তাৰপিছত কি হ'ব, তাৰপিছত প্ৰাইভেট টি ই আইৰ কথা আহিব। আৰু প্ৰাইভেট টি ই আইৰ বাবে অন্য এখন নটিচ পৰৱৰ্তী সময়ত পাব্লিছ কৰা হ'ব। এইখন যোৱা বছৰৰ মই লিংকটো দেখুৱাইছোঁ একেবাৰে, যোৱা বছৰত যেনেধৰণে আপোনালোকে কৰিছিলে, ইয়াতে ছাবমিট প্ৰিফাৰেঞ্চেছ ফৰ কাউন্সিলিং বুলি ওলাব, সেই লিংকটোত ক্লিক কৰিব লাগিব। আৰু ইয়াতে প্ৰাইভেটৰ কাৰণে একেই প্ৰচেছ যেনেদৰে গভমেণ্টৰ বাবে কৰা হৈছিল একেধৰণে প্ৰাইভেটৰ বাবেও কৰি ল'ব পাৰিব। আৰু এটা কথা, আপোনালোকৰ বহুতেই সুধিছিল যে নিজৰ স্ক'ৰ বা নিজৰ মাৰ্কটো চাব পাৰিম নেকি, যোৱাবাৰ সেই ব্যৱস্থাটোও কৰিছিল। ডাউনলোড ইয়'ৰ এনচাৰ শ্বীট এণ্ড এনচাৰ কি বুলি এটা লিংক এক্টিভেট কৰা হৈছিল, য'ত নিজৰ এনচাৰ শ্বীটখন লগতে এনচাৰ কিও আপলোড কৰা হৈছিল, যাতে নিজৰ স্ক'ৰখিনি চাব পৰা গৈছিল। ছ' এয়াই আছিল জনাবলগীয়া কথা, ৱেইটিং লিষ্ট পৰৱৰ্তী সময়ত প্ৰাইভেট টি ই আইৰ বাবে ৱেইটিং লিষ্টটো প্ৰস্তুত কৰা হৈছিল। ছ' প্ৰাইভেট টি ই আইসমূহৰ এডমিশ্যন ফিটো অলপ বেছি হয়, অলপ মানে বহুখিনি বেছি হয়, তথাপিও যদি কোৰ্চটো কৰাৰ ইচ্ছা আছে, যদি সুযোগ এটা লাভ কৰে, নিশ্চয় এডমিশ্যন ল'ব আপোনালোকে। আৰু এটা কথা জনাব বিচাৰিছোঁ, যোৱাবাৰ প্ৰাইভেট টি ই আইসমূহত এডমিশ্যন হৈ যোৱাৰ পিছতো বহুতে গভমেণ্ট টি ই আইত এডমিশ্যন লাভ কৰিছিল, কাৰণ আমি যি 4,200 ছিট দেখা পাইছোঁ টোটেল অল অসমত, গোটেই অসমত যি আমাৰ ডি এল এডৰ 4,200 ছিট আছে, এছ চি ই আৰ টি কৰ্তৃপক্ষই আটাইকেইটা ছিট পূৰাব বিচাৰে, তেওঁলোকে নিবিচাৰে যাতে কোনো এটা পষ্ট, কোনো এটা ছিট খালী ৰৈ যাওক। সেইবাবে আপোনালোকে ওচৰৰ ষ্টাডি চেণ্টাৰ বা যিসমূহ টি ই আই আছে সেই টি ই আইৰ সৈতে যোগাযোগ কৰিব, যদিও আপুনি এডমিশ্যন লাভ কৰিবলৈ সক্ষম নহয় তথাপিও যোগাযোগ কৰিব। কাৰণ বহু সময়ত কি হয়, কাউন্সিলিং কৰাৰ পিছত বহু প্ৰাৰ্থী এডমিশ্যন নলয় আৰু তেনেদৰে বহু ছিট খালীও ৰৈ যায়, তেনেদৰে এডমিশ্যন পোৱাৰো সম্ভাৱনা থাকে। কিন্তু তেনে হোৱাৰ সম্ভাৱনীয়তা বহুত কম, একেবাৰে কম বুলিয়ে ক'ব পাৰি, কিন্তু চেষ্টা কৰি থাকিব, কিজানিবা
সুযোগ এটা পায়ো যায়। সো এইখিনি আছিল জনাবলগীয়া থুলমূলক আশা করছো ভিডিওটা ভাল পাইছে, ভিডিওটা ভাল পালে লাইক কমেন্ট এন্ড শেয়ার করো, আর যদি হে এতিয়ালৈকে আমার চ্যানেলটো সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করে লোক, মোক ফলো করব পারে ইনস্টাগ্রামত, ইনস্টাগ্রামের আইডি মই ভিডিওর ডেসক্রিপশনত দি দিছো। ভিডিওটো ইমানতে শেষ করছো, ধন্যবাদ।